লক্ষ্য নিচামুক্ত অসম, নিশাৰ অন্ধকাৰত চলিছে অসম আৰক্ষীৰ শ্বাসৰুদ্ধকৰ অভিযান। ৰাজ্যৰ চুকে কোণে প্ৰতিদিনে উৎখাত হৈছে বৃহৎ বৃহৎ ড্ৰাগছৰ ঘাটি। আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে ৰাজ্যৰ বহু বাঘা বাঘা ড্ৰাগছ মাফিয়া। ড্ৰাগছৰ সাম্ৰাজ্য উৎখাতৰ বাবে কঠোৰ আৰক্ষী। ৰাজ্যত 29 মে'ৰ দিনটোত গ্ৰেপ্তাৰ হৈছে 79টাকৈ ড্ৰাগছ সৰবৰাহকাৰী, ৰুজু হৈছে 32টাকৈ গোচৰ। আৰক্ষীৰ হাতত জব্দ 304.28 গ্ৰাম হেৰইন, প্ৰায় 64 কেজি ভাং, 9,317 বটল কফ চিৰাপ, 41,787টা নিচাযুক্ত টেবলেট। জব্দ হৈছে নগদ 2,91,630 টকা। এই তথ্য প্ৰদান কৰিছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেওবাৰে টুইটযোগে মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা কৰে এই তথ্য। ৰাজ্যৰ চুকে কোণে চলি থকা অসম আৰক্ষীৰ সফল অভিযানৰো প্ৰশংসা কৰে মুখ্যমন্ত্ৰীয়ে। আনহাতে দেওবাৰে নিশাই আৰক্ষীয়ে অভিযান চলাই পুনৰ কমলপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে 2টাকৈ ড্ৰাগছ সৰবৰাহকাৰী। ড্ৰাগছ সৰবৰাহকাৰী 2টাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 2 টন পৰিমাণৰ ড্ৰাগছ আৰু খালী কণ্টেইনাৰ। মুকালমাতো আৰক্ষীৰ জালত 4 সৰবৰাহকাৰী, অভিযানত জব্দ 22টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। শুভ লক্ষণ যে অসম আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানসমূহে সজাগ কৰিছে ৰাজ্যৰ সাধাৰণ জনতাকো। ৰাজ্যৰ বহু অঞ্চলত ৰাইজে নিজেই আটক কৰি আৰক্ষীক গতাইছে বহু ড্ৰাগছ সৰবৰাহকাৰীক। লখিমপুৰৰ নাওবৈচাত ৰাইজৰ হাতত আটক 4 সৰবৰাহকাৰী। চিলাপথাৰ বৰপথাৰতো ৰাইজে আটক কৰিছে বহু ড্ৰাগছ আসক্ত। মুঠৰ ওপৰত এতিয়া যেন নিচামুক্ত অসমৰ সংকল্পৰে ড্ৰাগছ বিৰোধী অভিযানত জঁপিয়াই পৰিছে অসম আৰক্ষী। ৰাজ্যত কাঠফুলাৰ দৰে বিয়পি পৰা আৰু ভৱিষ্যত প্ৰজন্মক ধ্বংসৰ গৰাহলৈ ঠেলি দিয়া এই ড্ৰাগছৰ ঘাটিসমূহ উৎখাত কৰি এতিয়া ৰাজ্যৰ এক বৃহৎ সমস্যা দূৰ কৰাৰ অভিযানত দৃঢ় হৈ পৰিছে অসম আৰক্ষী। ব্যুৰ' ৰিপৰ্ট, DA News+।